I get up? Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. Welcome back to my YouTube channel, Bhanga Thekar Vlogs. Soloi apunalok sokoloke swagatam janaisu aru ajir video tu arambho korisu. তো গাইস আজি হইছে 5 নভেম্বর অর্থাৎ আজির দরে দিনটুতে আমার মাজর পোড়া চির বিদায় মাগিছিল এনেকয় এগরাকি মহান ব্যক্তি যার কথা বিশ্ব তথা অসমবাসীর লগতে ভারতবাসীর সকলোয়ে জানে তেও আর কোন হবো পারে তেও হইছে আমার হিয়ার আমঠু ডক্টর খুদাকন্ত ডক্টর ভূপেন হাজরিকা তেওর এই বছরর মৃত্যু বার্ষিকী উপলক্ষে আমি গই আছো ইয়া ভাইটি হকল ভাইটির লগত কত গই আছো বকো কেন তাত আছে টিপোগ্রাম তো বকো নাম ভালদরে কই দিছন নমস্কার মোর নাম কিটাঠা দর্শন চৌধুরী আজি মোর এটা প্রোগ্রাম আছে মোর তাতে ডক্টর ভূপেন হাজরিকা দেব এটি গীত গাবলে গই আছে এটা আর এটা আমি যাম তো বলক ভিডিওটো আরম্ভ করো দিনটোৰ ভিতৰত পৃথিৱীত জন্ম হয় লাখ লাখ মানুহৰ আহে আৰু যায় এনেদৰে চলি থাকে সংসাৰ চক্ৰ কিন্তু মহান মহান ব্যক্তিসকলৰ ই ব্যতিক্ৰমী হোৱা দেখা যায় তেওঁলোকৰ হ হ বছৰ হোৱাৰ পিছতো তেওঁলোক আমাৰ মাজত জীয়াই থাকে উজ্জ্বল নক্ষত্ৰ হিচাপে তেনেকুৱা এগৰাকী আমাৰ অসম ৰত্ন ভাৰত ৰত্ন উপাধিৰে বিভূষিত ডক্টৰ ভূপেন হাজৰিকা আমাৰ মাজৰ পৰা গুচি যোৱা প্ৰায় 10টা বছৰেই হল কিন্তু খুদাকন্ত অবিহনে আমাৰ 10টাকৈ বিহু আমি উদযাপন কৰিলোঁ কি বেদনাদায়ক প্ৰতিগৰাকী অসমীয়াহে বুজি পায় কিন্তু খুদাকন্ত ডক্টৰ ভূপেন হাজৰিকাক আমি যিমানখিনি মৰম চেনেহ দিব লাগিছিল তাৰ বিপৰীতে আমি গ্লানি দেখিবলৈ পাইছোঁ যিটো সময়ত বিশ্বৰ বাহিৰা কিছুমান দেশে যেনেদৰে তেওঁক সন্মান প্ৰদৰ্শন কৰিছে তাৰ বিপৰীতে আমি কিয় বা তেওঁক দিনে দিনে পাহৰি যাব ধৰিছোঁ নাজানো যিটো সময়ত বাংলাদেশৰ দৰে এখন দেশে ভূপেন হাজৰিকাৰ চিৰস্মৰণীয় গীতসমূহ তেওঁলোকে সংৰক্ষণৰ ব্যৱস্থা কৰিছে সেইটো সময়ত কিন্তু আমাৰ মাজৰ পৰা কোনো ৰাজ্য চৰকাৰে ভূপেন হাজৰিকাৰ গীতসমূহ সংৰক্ষণৰ ব্যৱস্থা কৰিলেও ই ক্ৰুটিপূৰ্ণ দেখিবলৈ পাওঁ খুদাকন্ত অবিহনে আমি সকলোৱে জীয়াই থকাটো একেবাৰে বেদনাদায়ক কিন্তু বলক আজি তেওঁৰ মৃত্যুবাৰ্ষিকী উপলক্ষে মই আপোনালোকৰ কাৰণে এটি চমু ভিডিঅ' বনাইছোঁ আশা কৰোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পাব তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ হ'লেহে মানুহ থাকিব এই আমি সকলোৱে জানো কিন্তু আমি বাস্তৱতে গছক সংৰক্ষণ কৰিবৰ কাৰণে কিমানজনে আগভাগ লওঁ এয়া হৈছে আমাৰ দক্ষিণ কামৰূপৰ বন বিষয়াৰ অন্যতম বিষয়া বাইদেউ তেওঁ এজোপা গছ ৰূপলিৰে খুদাকন্ত ডক্টৰ ভূপেন হাজৰিকা মৃত্যু দিৱসৰ দিনা ৰোপণ কৰিছে ধৰাৰ বুকুত আহকচোন ভিডিঅ'টো পিছলৈ আপোনালোকৰ মাজলৈ আগবঢ়াওঁ গাইজ ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল ভাঙা চাইকেল ব্লগস লৈ আপোনালোক সকলোকে স্বাগতম জানাইছো তো গাইজ ফাইনালি ছয়গাঁও আহি উপস্থিত হৈছো যদি তোমাৰ কিবা চাকৰি এটা কৰাত মনে নাই যদি তুমি ডক্টৰ বনিল আছা সাপোজ মা দেউতাই বহুত প্ৰেছাৰ দিলে ভালকে পঢ়িব লাগে ডক্টৰ বনা কিন্তু তোমাৰ মনে কয় কি তুমি গায়ক বনিব লাগে তুমি গান গাই ভাল পোৱা সো আই থিংক তুমি কেতিয়াও ভাল ডক্টৰ বনিব নোৱাৰিবা সো বেয়া ডক্টৰ বনাতকে সিংগিঙতে নিজৰ পেশ্যন যোনটো এতিয়া ধৰা কোনোবা এজন সিংগাৰ চবটো ধৰা জুবিন গাৰ্গ নহয় বা চবেই সেই প্লেটফৰ্মটো নাপায় চব ইকুৱেলি টেলেণ্টেড চব বহুতে সেই কেপেবিলিটিটো থাকে আমাৰো চবৰে কেপেবিলিটিটো থাকে বাট হয়তো চবেই সেই প্লেটফৰ্মটো নাপায় কি বোলে চবেই যে জানক বাট আগেইন যদি এই অঞ্চলতে চাপোজ তুমি গান গোৱা ইনষ্টিটিউট এটা খুলি লোৱা তো সেইটোত সেই ইনষ্টিটিউটটো চলাই যোনটো ছেটিছফেকশ্যন হ'ব সেইটো তুমি ডক্টৰ বনি কেতিয়াও সেই ছেটিছফেকশ্যনটো নোপোৱা সো আৰু আজিৰ ৰেটত নিজকে বহুত এক্সপ্ল'ৰ কৰিব পৰা যায় মই ইয়াৰ আগৰ সভাখনতো কৈ আহিছোঁ কি যেতিয়া যোৰহাটৰ ছোৱালী এজনীয়ে ডান্স ইণ্ডিয়া ডান্সত ইমান
national level competition ekhon chai winner hobo pare aro I think Rima Dasu etori ishe noy jetia yar phara iman talented manukhini ulai pelai amar dekhot naam eta koribo pare to tumaluke kyo noriba so himani kolu aro itimoddhe sake apunalukor already program start hoise na so imane koi moi nijor boktobote samoroni marisu dhanyabad Oh
হিমান্ত রূপর নায়ন্ত তীরাপ হিমান্ত নক্তি বাঞ্চু দেখিল মনর সেউজ দিগন্ত नजर है खाब पे बसर है सपनों सी दुनिया छोटा सा शहर है कभी नहीं थमता खो न जाऊं राहों में कहां हूं तारों पे नजर है সেতিয়া আমি ইঞ্জিনত তেল সোমাব আহিছোঁ হোটেলত তো বোলা দীক্ষিতা ভোজনালয় নাম ইয়াত আহিছোঁ ভাত খাম ভাত খাম না কিমানমান খাম গাইছ আজি আহিছোঁ এনেকুৱা এখন হোটেলত যিখন হোটেলত আপোনালোকে এবাৰ আহিলে নেক্সট বাৰ আহিব কাৰণেও চেষ্টা কৰিব কিয়নো এইখন হোটেল হৈছে একদম নিৰামিষ প্ৰাণীসকলৰ কাৰণে হোটেল কিয়নো ইয়াত কোনো মাছ মাংসৰ ব্যৱস্থা নাই ইয়াত অকল নিৰামিষ কিন্তু ইয়াত যিটো নিৰামিষ আহাৰ দিয়ে সেইটো আপোনালোকে ঘৰত কেতিয়াও খাই পোৱা নাই তো চাই লওক কি কি দিয়ে তেওঁলোকৰ এই আইটেমবোৰ আপোনালোকক দেখুৱাইছোঁ তো চাওক মই নামে নাজানো কি কি দিছে খাব লাগে খাই আছোঁ কিন্তু এই পাপৰ তলত ভাত কিন্তু আপোনালোকে চাওক ভাত অলপ কিন্তু আঞ্জা বহুত কোনটা এৰি কোনটা খাম একো ভাবি চিন্তি পোৱা নাই তো এটা এটাকৈ লাইন কৰিছোঁ একফালৰ পৰা আৰম্ভ কৰিম খাব তো চাই থাকক আপোনালোকে ভিডিঅ'টো এণ্ড লৈ কেনেদৰে একদম কাঁহি ৰকৰকাই খাই দিওঁ তো একদম জবৰদস্ত ভিডিঅ' কিয়নো এনেকুৱা ভিডিঅ' মই ফাৰ্ষ্ট টাইম বনাইছোঁ আপোনালোকৰ কাৰণে তো চাওক ভাত এমুঠিমান আঞ্জা চাওক দুনিয়াৰ এইটো হৈছে আপোনাৰ আলু ভাজি তো আলু ভাজি এটা টেষ্ট কৰি চালোঁ তো এইফালে হৈছে ভাত সিফালে হৈছে পাপৰ ইফালে হৈছে কিবা এই চালাডটো চিনি পাওঁ আৰু এইটো পদিনাৰ নেকি না ভেটেনাৰে ভেটিকাৰে ই চালাড গম নাপাওঁ আৰু এইবিলাকৰ নামে নাজানো পনীৰ এটা আছে তো চাওক খাই দিছোঁ অলৰেডি একদম পেট ভৰাই খাই ল'লোঁ একদম কিন্তু অলপ অলপ ৰৈয়ে গৈছে কিন্তু ইমান খাব নোৱাৰোঁ ন যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰি দিব প্লিজ আমি ভাত খালোঁ একদম আইটেম চাই পাগল হৈ গৈছোঁ তো আপোনালোকক দেখুৱাম বেক কামাৰৰ যোগেদি হোটেলৰ যিটো আপোনালোকে চাৰিও বেৰত চাব পাৰিছে সমন্বয়ৰ সেতু হিচাপে ক'ব লাগিব কিয়নো বেৰত সকলো ধৰ্মাৱলম্বী মানুহৰ কাৰণে কিছুমান আলোকচিত্ৰ আছে তো আপোনালোকক দেখুৱাম বেক কামাৰৰ যোগেদি তো চাই থাকক আপোনালোকে এইটো সময়ত ভাৰতবৰ্ষত ধৰ্মক কেন্দ্ৰ কৰি সংঘাতৰ সৃষ্টি হৈছে সেইটো সময়তে এয়া আমাৰ হোটেলখন এক সমন্বয়ৰ সেতু হিচাপে থিয় দি আছে মহাপুৰুষ গুৰুজনাৰ আকাৰিকা নোহোৱা কবিতাটো আপোনালোকে প্ৰথমতে পঢ়িব পাব তাৰপিছত আপোনালোকে গৈ পাব আমাৰ ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ জিকিৰ এটি আছে তো চাই লওক তাৰপিছত আছে খ্ৰীষ্টান ধৰ্মাৱলম্বীসকলৰ কিছুমান বাণী তাৰপিছত আছে মহাপুৰুষ অসমৰ বাৰে বৰণে কৃষ্টি সংস্কৃতিৰ নিদৰ্শন তাৰপিছত এখনৰ পিছত সিখন ফটোত আপোনালোকে চাব পাৰিব আৰু সুমধুৰ কিছুমান দেশপ্ৰেমমূলক বাণী তথা গীতেৰে ভৰপূৰ হৈ আছে প্ৰতিখন দেৱালয় তো সঁচাকৈয়ে এনেকুৱা এখন সমন্বয়ৰ সেতু হিচাপে থিয় দি থকা হোটেল আজি দেখিব পাই নিজকে ধন্য মানিছোঁ তো এয়া আমাৰ জুবিন দা আৰু মৰ্মান্তিক কবি যিটো কবিতা পঢ়াৰ পিছত প্ৰতিগৰাকীৰে নিজৰ স্বদেশৰ প্ৰতি নিজৰ মাটি পানী জলবায়ুক ভাল পোৱা মানুহৰ প্ৰতি যি প্ৰকৃতিপ্ৰেমী ৰাইজৰ হৃদয় মোহিত হৈ পৰিব সঁচাকৈ এনেকুৱা এখন হোটেল আমাৰ কাৰণে বহুতেই প্ৰেৰণাদায়ক তো চাই থাকক ভিডিঅ'টো এণ্ড লৈ তো আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব মোৰ নিউ ইউটিউব চেনেলটো নাম কি তোমাৰ
ঘর কোন মালিগাঁও মালিগাঁও তোমার নাম বিনায়ক শর্মা মোর মোর ঘর মালিগাঁও তোমার মা নাম আনা ফাম্মা মোর নাম অমৃতা অমৃতা তোমার নমস্কার মোর নাম মোর ঘর আমলিগাঁও সকলকে টাটা বাই বাই